হেল্ল' গাইজ, আজি মই আপোনালোকৰ সন্মুখত এটা নতুন টিপছ লৈ আহিছোঁ। নতুন টিপছ এটা লৈ আহিছোঁ, মোবাইল ব্যৱহাৰৰ টিপছ। ঠিক আছে, বলক আমি দেখোঁ টিপছটো কি। তাৰ আগতে মই কৈ দিছোঁ টিপছটো কেনেধৰণৰ। টিপছটো হ'ল এনেকুৱা, আমি মোবাইল ব্যৱহাৰ কৰোঁতে বহু সময়ত একেলগে দুটা এপছৰ ব্যৱহাৰ কৰিব লগা হ'ব পাৰে। হয় কেতিয়াবা, যেনেকৈ ফেচবুক চাওঁতে ইউটিউবো একেলগে চোৱা ব্যৱস্থা যদি থাকে। সাধাৰণতে আমি মোবাইলত যেতিয়া ফেচবুক চাওঁ গোটেই স্ক্ৰীনটো ফেচবুকে থাকে, যেতিয়া ইউটিউব চাওঁ তেতিয়া ইউটিউবে থাকে। নাইবা হোৱাটছএপ কৰোঁতে গোটেই স্ক্ৰীনটো হোৱাটছএপ হৈ থাকে, মেছেজিঙত যাওঁতে গোটেই স্ক্ৰীনটো মেছেজ হৈ থাকে, মানে নাই। গতিকে প্ৰয়োজনত দুটাকৈ এপছ একেলগে ব্যৱহাৰ কৰিব পৰা ক্ষমতাও মোবাইলত কিন্তু আছে, বহুতে নাজানে। একেলগে দুটা এপছ আমি ব্যৱহাৰ কৰি ইয়াৰ সুবিধা গ্ৰহণ কৰিব পাৰোঁ। ইয়াৰ কাৰণে মই আপোনালোকক লৈ গৈ আছোঁ এটা মোবাইল স্ক্ৰীনত। ঠিক আছে, এইটো মোৰ মোবাইল, এইটো মোবাইল হয়, এইটো মোবাইল হয়। এইটো চাইছে, যেতিয়া মই ইউটিউব কৰিম গোটেই স্ক্ৰীনটো ইউটিউবে থাকিব, গোটেই স্ক্ৰীনটো ইউটিউব, হয়নে নাই। আকৌ যেতিয়া ফেচবুক কৰিম গোটেই স্ক্ৰীনটো ফেচবুক হৈ থাকিব, হয়নে নাই। যেতিয়া ইউটিউব কৰিম তেতিয়া ইউটিউব থাকিব, যেতিয়া ফেচবুক কৰিম তেতিয়া ফেচবুক হৈ থাকিব। গতিকে আমি এতিয়া ব্যৱহাৰ কৰিম কেনেকৈ, আমি মোবাইল স্ক্ৰীনত একেলগে দুটা এপছ ব্যৱহাৰ কৰি ইয়াৰ সুবিধা ল'ব পাৰোঁ, মানে কিমান সুবিধা হ'ব চাওকচোন। গতিকে মনোযোগেৰে চাব। আৰু এই হিচাপতে আপোনালোকলৈ যিসকলে ভিডিঅ'টোত নতুন আহিছে, মোৰ চেনেলত নতুন ভিডিঅ' পাইছে, আপোনালোক চাবলৈ অনুৰোধ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি অল অপশ্যনটো লগাই দিবলৈ। এনেকুৱা ধৰণৰ শিক্ষণীমূলক উদ্গনিমূলক বহু ধৰণৰ ভিডিঅ' মই মাজে সময়ে বনাই থাকোঁ। ভিডিঅ'বিলাক প্ৰতিগৰাকী মানুহৰ কাৰণে অত্যন্ত দৰকাৰী হয়, যাতে আপোনালোকে তৎক্ষণাৎ ভিডিঅ'বিলাক পায়। তাৰ কাৰণে ছাবস্ক্ৰাইবটো কৰি ল'ব। এইটো আপোনালোকলৈ সকলোলৈ মই নিদিওঁ। ঠিক আছে, গতিকে পলম নকৰি মোবাইল স্ক্ৰীণত যাওঁ। এইখিনি কৰাৰ কাৰণে মোক স্ক্ৰীণ ৰেকৰ্ডাৰ লাগিব। স্ক্ৰীণ ৰেকৰ্ডাৰ মই লৈছোঁ। ঠিক আছে, আপোনালোকে স্ক্ৰীণত এই স্ক্ৰীণত আপোনালোকে ভিডিঅ'টো চাব দেই, মই কি কৰিছোঁ তাতে চাব। এয়া এইটো মোবাইল স্ক্ৰীণ হয় আমাৰ, এইটো মোবাইল স্ক্ৰীণ। গতিকে এতিয়া আমি শিকিম মোবাইলত একেলগে কেনেকৈ দুটা এপছ ব্যৱহাৰ কৰিব পাৰি। ঠিক আছে, ইয়াৰ কাৰণে প্ৰথমতে আপুনি কি কৰিব লাগিব, এপছ দুটা খুলি ল'ব লাগিব। মই ইউটিউব খুলি ল'লোঁ, এবাৰ খুলি ল'লোঁ, বন্ধ কৰি দিলোঁ। আকৌ কি কৰিলোঁ, ফেচবুক খুলি ল'লোঁ, বন্ধ কৰিলোঁ। বুজিছেনে। ফেচবুক যেতিয়া আমি চাওঁ তেতিয়া কেৱল ফেচবুকৰ স্ক্ৰীনটোৱে পাওঁ। যেতিয়া ইউটিউব চাওঁ গোটেই মোবাইলটোত কেৱল ইউটিউবৰ স্ক্ৰীনটোৱে পাওঁ, হয়নে নাই। গতিকে দেখিব আপোনালোকে এইটো আমি কেনেকৈ একেলগে দুটা এপছ ব্যৱহাৰ কৰাৰ সুবিধা আমি লাভ কৰিম। ইয়াক কৰাৰ কাৰণে আমি প্ৰথমতে কি কৰিম, মোবাইলৰ স্ক্ৰীনটো এনেকৈ মাৰি দিম, নাইবা কিছুমান 3 ডটছ, বহুত মোবাইলত 3 ডটছ থাকে, মোৰতো 3 ডটছ নাই, 3 ডটছ থাকে। আপোনাৰ অলৰেডি যিবিলাক এপছ খোল খাই আছে তাৰ সেই এপছবিলাক ইয়াত দেখুৱাব, আছেনে। এপছবিলাক দেখুওৱাৰ লগে লগে আপোনালোকে এটা কাম কৰিব লাগিব। এই এপছবিলাকৰ এই যে আইকনটো যে দিয়া আছে, ইয়াত যে এই আইকনটো দিয়া আছে, আছেনে নাই, এই আইকনটো আপুনি চিলেক্ট কৰি ল'ব লাগিব। মই এটা এটাকৈ প্ৰতিটো এপছৰে আইকনবিলাক আপোনাক দেখাই আছোঁ। তাৰপিছত ধৰক এইটো
ইয়াৰো চাওক আইকন আছে, ইয়াতো আইকনটো আছে, ঠিক তেনেকৈ ইয়াৰো আইকন আছে, ইয়াৰো কি আছে আইকন আছে, হয় না? ফেচবুকৰ এই যে ফেচবুক আইকনটো এইটো নাই পাম। আমি ইউটিউবত গ'লে ইউটিউব খুলিলে ইউটিউবৰ এনেকুৱা আইকনটো আমি পাম। স্ক্ৰীনটো লাহেকৈ যেতিয়া আমি কি কৰি দিম, স্ক্ৰীনটো লাহেকৈ ওপৰত দাঙি দিলে এনেকৈ আহিব এই আইকনবিলাক পাম। ঠিক আছে, আকৌ এবাৰ মই দেখাই দিছোঁ কেনেকৈ। আপুনি স্ক্ৰীনটো জাষ্ট এনেকৈ ওপৰত শ্লাইড কৰিবলৈ চেষ্টা কৰিব, স্ক্ৰীনটোত নখ দি স্ক্ৰীনটো ওপৰত শ্লাইড কৰিবলৈ চেষ্টা কৰিব, তেতিয়া দেখিব এই যে এপছবিলাক খোল খাই আছে। ঠিক আছে, এতিয়া এই এপছৰ আইকন যে মই দেখালোঁ, যি আইকনটো দেখালোঁ যে মই, সেই আইকনটোত আমি কি কৰিম, প্ৰথমতে এই আইকনটোত ক্লিক কৰিম। সেই আইকনটোত আমি ক্লিক কৰিম, এনেকৈ টিপি দিলোঁ। তাৰমানে টিপি দিয়াৰ লগে লগে এটা ডায়গনাল বক্স অপেন হ'ব। প্ৰথম থাকিব এপছটোৰ নাম, তাৰপিছত এপছ ইনফৰমেশ্যন, তাৰপিছত থাকিব স্প্লাইট স্ক্ৰীন। স্প্লাইট স্ক্ৰীন বোলা এই স্প্লাইট স্ক্ৰীনত আমি মাৰি দিম। দিয়াৰ লগে লগে দেখিব আমাৰ ওপৰৰ অংশ এইটো ইউটিউব। ঠিক আছে, ঠিক তেনেকৈ পৰৱৰ্তী যিটো এপ আপুনি ইয়াৰ লগে লগে ব্যৱহাৰ কৰিব খুজিছে, সেই এপছটোৰো আইকনটোত আপুনি টিপি দিব। দি ইয়াত দেখিব এপছ ইনফৰমেশ্যন আছে, হয় নাই? স্প্লাইট স্ক্ৰীন আছে, টিপি দিলে। টিপি দিয়াৰ লগে লগে দেখা পালেনে ওপৰতটো আমাৰ ইউটিউব চলি আছে, ওপৰতটো ইউটিউব আৰু তলতটো ফেচবুক, ওপৰতটো ইউটিউব আৰু তলতটো ফেচবুক। দেখিলে? এনেকৈ যিকোনো মোবাইলতে কিছুমান মোবাইলৰ অপশ্যনটো বেলেগ থাকে, কিছুমান 3 ডট থাকে, কিন্তু স্প্লাইট স্ক্ৰীন অপশ্যনটো মাৰিলে পাই যাব। এতিয়া একেলগে আমি দুটা বস্তু চাব পাৰোঁ। ইয়াত ইউটিউবত ভিডিঅ' চলি থাকিব আৰু ইফালে আমি ফেচবুক চাই থাকিব পাৰিম। বুজিছেনে? নাই এনেকৈ তাতে ইউটিউব চলি ওপৰৰখিনি ইউটিউব, তলৰখিনি থাকিল ফেচবুক। দেখিছে? এনেকৈ একেলগে আমাৰ প্ৰয়োজনৰ খাতিৰত একেলগে একেটা মোবাইলতে আমি কেতিয়াবা দুটা এপছ একেলগে ব্যৱহাৰ কৰিব সুবিধা পাওঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। সঁচাকৈ এই ভিডিঅ'টো উপকাৰী হয় নাই? আপোনালোকৰ চবৰে কাৰণে দৰকাৰী হয় নাই? হয়নে নহয় কমেণ্টত লিখি দিব। ঠিক আছে, এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো চাই থাকক। আকৌ যেতিয়া আমাক কি কৰিব লাগিব, এপছবিলাক বন্ধ কৰিব লাগিব। বন্ধ কৰোঁতে আমি কি কৰিম? এপছবিলাক যেতিয়া আমি বন্ধ কৰিবলৈ যাওঁতে আমাক কি কৰিব লাগিব? বন্ধ কৰিবলৈ যাওঁতে বহুতো ধৰণৰ বিসংগতি পাব ওলট পালট কৰিলে। গতিকে চাব, এইটো এপছ ওপৰতটো, এইটো এপছ ফেচবুক, তলতটো হ'ল ইউটিউব। বন্ধ কৰিবলৈ হ'লে এই ওপৰৰ এপছটোৰ শেষ য'ত হৈছে তাতে টিপি থ'ব। টিপি দিলে তলফালে এনেকৈ টানি দিয়ক। তলফালে টানি দিয়াৰ লগে লগে স্প্লাইট স্ক্ৰীনটো কি হ'ল, নাইকিয়া হৈ গ'ল। দেখিছেনে? এই যে এতিয়া ছিংগল এপছ এটা আমি পাই আছোঁ। গ'ল ছিংগল এপছ পালোঁ। এতিয়া যদি আমি ইউটিউব খোলোঁ, ইউটিউবো ছিংগল পাই যাম। বুজিছেনে? এনেদৰে দুটা এপছ ব্যৱহাৰ কৰি আমি একেলগে এটা মোবাইলতে ব্যৱহাৰ কৰি বিভিন্ন কাম কৰিব পাৰোঁ। গতিকে আশা ৰাখিম ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে। আপোনালোকৰ হয়তো কিছু হ'লেও নতুন এটা জ্ঞান আপোনালোকে পালে। গতিকে যদি তেনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপোনালোকৰ প্ৰয়োজন হয়, গতিকে কমেণ্টত গৈ লিখিব কেনেধৰণৰ ভিডিঅ' বনালে ভাল হয়, মই বনোৱাৰ চেষ্টা কৰিম। ঠিক আছে, ধন্যবাদ।